Hello everyone. তো আজি সেশনত আমি স্টার্ট কৰিম যে এসআই এক্সাম যেটো রিসেন্টলি আপোনালোকে দি উঠিছে হে এসআই এক্সামত আপোনালোকৰ কাট অফ মার্ক কিমান লাগিব নেক্সট আপোনালোকৰ যেটো নেক্সট ফেজ হয় ফিজিক্যাল হয় তো হে ফিজিক্যালত যাব কাৰণে আপোনালোকৰ কিমান কাট অফ হ'ব আৰু কাট অফ লাষ্ট ইয়াৰ কিমান হয় আমি গুটেখিনি আজি ডিসকাস কৰিম আহক তো টোটাল পোস্ট আছিলে ইমানখিনি টোটাল 624 পোস্ট আছিলে আৰু আপোনালোকে যিমান মাৰ্কছৰ কাৰণে এক্সাম দিছিলে হেতু আছিলে 100 মাৰ্ক যত আপোনালোকৰ এবাৰ নেগেটিভ মাৰ্কিং আছিলে 0.5 কে এতিয়া এক্সপেক্টেড কাট অফ কিমান হ'ব পাৰে লাষ্ট ইয়াৰ যদি কোনবা আছে পাস কৰিছে জুনে এক্সাম বা লাষ্ট ইয়াৰ জুনে এক্সাম দিছিলে গম পাই লাষ্ট ইয়াৰ যে লাষ্ট ইয়াৰ কাট অফ কিমান আছিলে 70 মানৰ পৰা স্টাৰ্ট আৰম্ভ হৈছিলে তো এবাৰ কিমান হ'ব পাৰে আৰু ইয়াতে ইয়াৰ মাজত মই কৈ দিছো যে এসআই আপোনাৰ দুটা আছে এসআই এবি এসআই ইউবি তো আমি দুটাই ডিসকাস কৰিম আজি আমাৰ এই ভিডিওটোত এসআই ইউবি তো আহক আমি চাও লাষ্ট ইয়াৰ কাট অফটো কিমান হয় আৰু এবাৰ কাট অফ কিমান হৈ যাব পাৰে তো আহক প্ৰথম কক যে লেভেল অফ কোৱেশ্চন কেনেকুৱা আছিল ইজি আছিল ট্ৰিকি আছিল নে হাৰ্ড আছিল বহুতে কোৱা মতে যে কোৱেশ্চন এবাৰ বহুত ট্ৰিকি আহিছিল ইমান টান নাছিল বা ইমান একেবাৰে ইজি নাছিল কোৱেশ্চন খিনি ট্ৰিকি আছিল মানে আনসাৰ খিনি বা অপচন খিনি বহুত ট্ৰিকি আছিল যাৰ কাৰণে আনসাৰটো ওলাবৰ কাৰণে বা বাছিবৰ কাৰণে খুব টান পাইছে ষ্টুডেন্টবোৰে এটো আছে 2022 চনৰ কাট অফ ইয়াতে আপোনাৰ আছে এসআই ইউবি আন ব্ৰাঞ্চ ইয়াতে কি কৈছে আন আপোনাৰ যেটো ইউআৰ মানে জেনাৰেলত কিমান আছিল মেলৰ আছিল 71 ফিমেল 59.5 এসসি 63.5 ফিমেল ইমান এসটিপি আছিল 63.5 মেল আৰু ফিমেল 52.5 ST Hills 52 male আৰু 44 female এনেকে OBC MOBC 65.5 আৰু 55 male আৰু female EWS আছিল 64.5 male আৰু female 52 আৰু ইয়াত নেক্সট আছিল SI ওপৰত আছিল SI UB আৰু নেক্সট আছিল SI AB এতিয়া ইয়াতে কিমান দিছিল 65.5 ৰ পৰা স্টাৰ্ট হৈছিল আনৰিজাৰ্ভ বা জেনাৰেল ক্যাটাগৰী তাৰপৰা SC আছিল মেল 57 STP যেহেতু আপোনাৰ মেল দিছিল মানে ইয়াতে ফিমেল নাছিলে তো যাৰ কাৰণে অকল মেল দেখাইছে STP মেল আছিল 58.5 ফিমেল 61 ST হিলছৰ অকল মেল আছিল 44.5 OBC MOBC মেল আৰু ফিমেল 59.5 আৰু 62.5 আছিল আৰু এনেকে EWS আছিল 54.5 আৰু এটা কোটা আছিল যোনটো আছিল স্পৰ্টছ পাৰসন যোনটো এবাৰ দেখা যোৱা নাই 41.5 তো লাষ্ট ইয়াৰ কিমান দেখা গৈছিল SI UB 71 আৰু SI AB 65.5 তো এবাৰ ইয়াতকে হয়তো অলপ বেছি বা কম কিন্তু মই আশা কৰিছো যে আপোনাৰ কম হ'ব যেহেতু কোৱেশ্চন প্যাটাৰ্নটো লাষ্ট ইয়াৰকে এবাৰ অলপ হাৰ্ড আহিছিল বুলি ষ্টুডেন্টবোৰে কোৱা গৈছে তো আমি এটা টেন্টেটিভ মাৰ্কস এটা গেছ কৰিছো জেনাৰেলৰ 65 to 70 যাব পাৰে হয়তো ইয়াতকে কেতিয়াবা বেছিও যাব পাৰে আৰু কমও যাব পাৰে নেক্সট OBC 60 to 65 60 to 65 ত কমও হ'ব পাৰে বেছিও হ'ব পাৰে নেক্সট SC 55 to 60 আৰু ইয়াৰ মাজতে মেল ফিমেল মই দুটাই কৈছো যদি আপোনাৰ ফিমেল 55 হয় মেলৰ 60 যাব পাৰে ST 50 to 55 তো এখিনি আমাৰ এটা গেছ কৰিছো যে এখিনি আপোনাৰ হ'ব পাৰে মাৰ্কস ইয়াতকে হয়তো বেছিও হ'ব পাৰে বা কমও হ'ব পাৰে এখিনি এটা এস্টিমেট ধৰিছো এটো আছিল লাষ্ট ইয়াৰটো যোনটো আছিল এটো 2022 ৰ আছিল 2022 ৰ আপোনাৰ হাই কাট অফ দেখা গৈছিল এবাৰ হয়তো কাট অফটো অলপ কমিবও পাৰে যেহেতু লেভেল অফ কোৱেশ্চন এবাৰ অলপ ট্ৰিকি আছিল আৰু এবাৰ অলপ হাৰ্ড হোৱা বুলি কৈছে তো এখিনিতে আছিল যে আপোনালোকৰ কাট অফ কিমান যাব পাৰে আপোনালোকৰ নিজে কমেন্ট সেকশনত কমেন্ট কৰিবচোন যে আপোনালোকৰ আনসাৰখিনি কেনেকুৱা হৈছে আৰু কাট অফ কিমানখিনি এক্সপেক্ট কৰিছে সকলোৱে তো আশা কৰিছো সবে কমেন্ট সেকশনত কয় যে আপোনালোকৰ এক্সাম কেনেকুৱা হৈছে আৰু কাট অফ কিমান এক্সপেক্ট কৰিছে তো এখিনিতে আছিল আজি ভিডিও থ্যাংক ইউ এভৰিওয়ান ফৰ ওয়াচিং থ্যাংক ইউ তো আমাৰ মহাপেকৰ আমাৰ অফাৰ চলি আছে 3299 ইন ডাবল ভ্যালিডিটি আশা কৰো সবে এই অফাৰৰ ইউজ কৰে থ্যাংক ইউ